নমস্কাৰ মই অংকিতে আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ এই কেক ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আজি আন এটি খুবই টেষ্টি আৰু নতুন ৰেচিপি আপোনালোকলৈ লৈ আহিছো আজিৰ ৰেচিপিটো হ'ল আটাৰ লাৰু খাই খুবেই ভাল লাগে আৰু বনাবলৈও তেনেই সহজ আশা কৰিছো আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পাব যদি ভাল পায় তেতিয়াহলে প্লিজ লাইক আৰু শেয়াৰ কৰি দিব গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰো আটাৰ লাৰু বনাবলৈ আমাক লাগিব আটা প্ৰথমতে মই 1 কাপ আটা লৈছো তাৰ পিছত আমাক লাগিব চেনি ইয়াত মই 1 কাপ চেনি লৈছো আৰু লৈছো 3টা ইলাচি আৰু চেনিখিনি একেলগে মই মিক্সিৰ জাৰ এটা দি পেলাই গ্ৰাইণ্ড কৰি লৈ গুৰি কৰি লম তাৰ পিছত আমাক লাগিব অলপ কাজু বাদাম আটাৰ লাৰু বনাবলৈ প্ৰথমতে মই গৰম কেৰাহী এটাত 1 কাপ আটা দি দিছো এতিয়া একেবাৰে লো ফ্লেমত ৰাখি আটাখিনি 5 মিনিট মানৰ কাৰণে শুকানে অলপ ভাজি লম আটাখিনি এই ধৰণে শুকানে অলপ ভাজি ললে আটাৰ কেঁচা ভাৱটো নাথাকে গেছৰ জুইটো বঢ়াই নিদিব নহলে আটাখিনি পুৰি যাব পাৰে সেইকাৰণে লো ফ্লেমত ৰাখি এইখিনি লাহে লাহে এই ধৰণে লৰাই থাকিব আৰু 5-10 মিনিট মান সময় ভাজি লব আটাখিনি ভজা হৈ গল ইয়াত এতিয়া মই 2 চামুচ ঘি দিছো এতিয়া ঘি আৰু আটাখিনি একেলগে আকৌ এবাৰ ভাজি লম ভালদৰে মিহলি কৰি লম এইখিনি আটাৰ ৰংটো লাহে লাহে অলপ হলনি হৈছে আপোনালোকে নিশ্চয় দেখি ধৰিব পাৰিছে অলপ ভজাৰ পিছত ইয়াত মই আৰু 2 চামুচ ঘিউ দিছো একেবাৰতে বেছিকৈ ঘিউ দি দিয়া নাই অলপ অলপকৈ দি পেলাই এইখিনি ভালকৈ ভাজি লৈছো এইখিনি ভাজি থাকোতেই ধুনিয়া সেন্ট এটা ওলাইছে তাৰ পিছত ইয়াত আমি দিব লাগিব গুৰি কৰি লোৱা চেনিখিনি আৰু চেনিৰ লগতে মই একেলগে 3টা ইলাচি গুৰি কৰি লৈছো চেনি গুৰিখিনি দি পেলাই আকৌ এবাৰ ভালদৰে মিহলি কৰি লব চেনিৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি কমকৈ বা বেছিকৈ লব পাৰে কিন্তু যেহেতুকে এয়া লাৰু হয় লাৰু বা যিকোনো মিঠাইত অলপ মিঠা হলেহে খাই বেছি ভাল লাগে নহয়নে এইখিনি ভজাৰ পিছত এতিয়া দিছো সৰুকৈ কাটি লোৱা কাজু বাদাম ইয়াত আপুনি পছন্দমতে যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে কাজু কিশমিশ পিস্তা এলমন্ড আদি দিব পাৰে তাৰ পিছত ইয়াত মই অলপ গাখীৰ দিছো ডাঙৰ চামুচেৰে 2 চামুচ গাখীৰ দিছো গাখীৰৰ পৰিমাণটো বহু বেছিকৈও দিব নালাগে আৰু গাখীৰখিনি দি পেলাই ভালকৈ আকৌ এবাৰ মিহলি কৰি লৈছো গাখীৰ অলপ দিলে লাৰু কেইটা বান্ধিবলৈ সুবিধা হয় মিশ্ৰণখিনি যদি বেছি শুকান হয় তেতিয়াহলে ইয়াত আপুনি আৰু অলপ গাখীৰ দি দিব পাৰে লো ফ্লেমত ৰাখি এইখিনি আমি ভাজিব লাগিব এনেকৈ একেৰাহে লৰাই থাকি আৰু অলপ সময় ভাজি লৈছো লাৰু বনাবলৈ এতিয়া আমাৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে গতিকে মই গেছৰ জুইটো অফ কৰি দিম আৰু মিশ্ৰণখিনি বাটি এটাত নমাই লম মিশ্ৰণখিনি যেহেতুকে এতিয়া গৰম হৈ আছে এইখিনি অলপ ঠাণ্ডা হ'বলৈ থৈ দিম অলপ চুব পৰা হ'ব লাগিব এইখিনি অলপ ঠাণ্ডা হৈছে মিশ্ৰণখিনি অলপ শুকান হৈ আছে গতিকে ইয়াত মই বাইন্ডিঙৰ কাৰণে আৰু 2 চামুচ ঘিউ দি দিছো ঘিউ দি পেলাই ভালকৈ আকৌ এবাৰ সানি লম এবাৰ মুঠি মাৰি চাব যদি এই ধৰণৰ হয় তাৰ মানে আমাৰ লাৰু বনাবলৈ মিশ্ৰণখিনি ৰেডি হৈছে এতিয়া অলপ অলপকৈ মিশ্ৰণখিনি লৈ পেলাই আমি লাৰু বনাব লাগিব এই ধৰণে যদি আপুনি কেতিয়াও আটাৰ লাৰু বনাই খোৱা নাই তেতিয়াহলে এবাৰ হলেও বনাই ট্ৰাই কৰি চাব আপুনি নিশ্চয় বহুত ভাল পাব এতিয়া এটা এটাকৈ লাৰু কেইটা বনাব লাগিব লাৰুৰ আকাৰটো আপুনি পছন্দমতে সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে গতিকে দেখিলেনে ইমান সহজতে আমি আটাৰ লাৰু বনাব পাৰো আৰু এয়া বনাবলৈ বহু বেছি ইনগ্ৰেডিয়েন্টছো নালাগে খুব কম ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰি বনাব পাৰি লাহে লাহে ঘুৰাই অলপ প্ৰেছ কৰি লাৰু কেইটা বান্ধিব এয়া চাওক ধুনিয়াকৈ আমাৰ এটা লাৰু হৈ গল আটাৰ লাৰু এনেকৈ আপুনি যিকোনো উৎসৱত বা বিশেষ দিনত বনাব পাৰে আৰু সকলোকে খুৱাব পাৰে কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো আশা কৰিছো আপোনালোকে ভাল পালে
ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে এই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই